এখন পত্রক লৈ সমগ্র দেখতে লাগিছে হাহাকার সরকারী এখন পত্র দেখৰ ৰাষ্ট্ৰপতিক প্ৰেসিডেণ্ট অফ ইণ্ডিয়া বুলি লিখাৰ বিপৰীতে লিখা হল প্ৰেসিডেণ্ট অফ ভাৰত বুলিহে দেখৰ নাম হলনিক লৈ সর্বত্র চলিছে চৰ্চা ইণ্ডিয়া আৰু ভাৰত দুই নামৰ বিপৰীতে এটা নাম কৰাৰ বাবে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ চৰকাৰে দীৰ্ঘদিন ধৰি প্ৰচেষ্টা অব্যাহত ৰাখিছিল শেহতীয়া চৰকাৰে ৰাষ্ট্ৰপতিলৈ পঠোৱা পত্ৰখন ৰাষ্ট্ৰপতিৰ নতুন নামেৰে সম্বোধন কৰালৈ শাসক বিৰোধীৰ মাজত আৰম্ভ হৈছে তৰ্কযুদ্ধ চাওক আমাৰ এক প্ৰতিবেদন বৈশিষ্ট্য বিজেপিৰ দুই মুখপাত্ৰৰ সংবাদ মেল ইণ্ডিয়াৰ ঠাইত ভাৰত হোৱাত আপত্তি কিয় বিজেপি চৰকাৰৰ দিনত হৈছে চমকপ্ৰদ উন্নয়ন বিৰোধীয়ে কেৱল সমালোচনাহে কৰিব জানে ভাৰত শব্দটো শাস্ত্ৰত উল্লেখ আছে দেশৰ নাম ভাৰত হোৱাটো গৌৰৱৰহে বিষয় বিজেপিৰ দুই মুখপাত্ৰ কিশোৰ উপাধ্যায় আৰু পংকজ বৰবৰাৰ বৈশিষ্ট্যস্থিত দলৰ মুখ্য কাৰ্যালয়ত আজি সংবাদমেল সম্বোধন দেশৰ নাম ইণ্ডিয়া আৰু ভাৰত হোৱাৰ বিপৰীতে এক নাম ভাৰত কৰাক লৈ বিৰোধী নেতাই সমালোচনা কৰাৰ সংবাদমেলত বিজেপি নেতা দুগৰাকীয়ে উভতি ধৰে দেশৰ বেংকীয় শাখাৰ মুৰব্বী প্ৰতিষ্ঠান ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ ঠাইত ৰিজাৰ্ভ বেংক অফ ভাৰত হোৱাত আপত্তি কিয় কৰিব লাগে বুলি প্ৰশ্ন কৰি কয় ভাৰত শব্দটো শাস্ত্ৰতে আছে পূৰ্বতে জৱাহৰলাল নেহৰুৱে বহু ঠাইত ভাৰত আৰু হিন্দুস্তান হিচাপে দেশক অভিহিত কৰিছিল দেশৰ নাম ভাৰত হোৱাটো দেশৰ ইতিহাসক সম্বলিত কৰা বুলিহে মুখপাত্ৰ দুগৰাকীয়ে উল্লেখ কৰে বিৰোধীয়ে বিজেপি চৰকাৰৰ দিনত হোৱা উন্নয়নক স্থবিৰ কৰিবলৈ এইদৰে অনাহকে বিতৰ্কৰ সূচনা কৰিছে বিৰোধী ঐক্যমঞ্চৰ নৱগঠিত দলীয় সন্থা ইণ্ডিয়াক তাৎসিল্য কৰিবলৈ বিজেপিয়ে দেশৰ নাম ইণ্ডিয়াক বিলুপ্ত কৰা বুলি উত্থাপন কৰা অভিযোগ নস্যাত কৰি মুখপাত্ৰ দুগৰাকীয়ে ৰাজ্যৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু সাংসদ গৌৰৱ গগৈয়ে ইণ্ডিয়াৰ ফুল ফৰ্মটোকে নাজানে বুলি কটাক্ষ কৰে দেশক সকলোৱে জানে ৰিপাব্লিক অৱ ইণ্ডিয়া বুলি বহুতে হিন্দী ভাষাটোক গ্ৰহণ কৰা নাই সেয়েহে কিছুমানে ইংৰাজী ভাষাতে ইণ্ডিয়া বুলি লিখে প্ৰধানমন্ত্ৰী মোদীৰ আঁচনিত থাকে ইণ্ডিয়া শব্দ কিন্তু হঠাৎ ইণ্ডিয়া শব্দটোৰ প্ৰতি চৰকাৰৰ অনীহা কিয় দেশৰ নাম সলনিক লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ বিস্ফোৰক মন্তব্য প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰায়বোৰ চৰকাৰী আঁচনি ষ্টাৰ্টআপ ইণ্ডিয়া মেক ইন ইণ্ডিয়া আদিত ইণ্ডিয়া শব্দৰ সংযোজন কৰাৰ পিছত হঠাৎ কিয় ইণ্ডিয়া শব্দটোৰ প্ৰতি অনীহা আহিছে বুলি দেৱব্ৰত শইকীয়াৰ প্ৰশ্ন 28টা বিৰোধী দলে ইণ্ডিয়া নামে ঐক্যমঞ্চ খোলাক লৈ শংকিত হৈছে বিজেপি দল বুলি ব্যক্ত কৰি শইকীয়াই দেশক সকলোৱে ৰিপাব্লিক অৱ ইণ্ডিয়া বুলি জানে বুলি উল্লেখ কৰে আমাৰ ভাৰতবৰ্ষ ৰিপাব্লিক অৱ ইণ্ডিয়া বুলি কোৱা হয় কনষ্টিটিউচনখন যেতিয়া ডেডিকেট কৰা হৈছে আৰু লগতে ভাৰত বুলি কোৱা হয় আজি হিন্দী ভাষাটো সকলো ভাৰতবৰ্ষৰ জনগণে গ্ৰহণ কৰা নাই সেই গতিকে ইংৰাজী ভাষাত বহুতখিনি কাম হয় আৰু লগতে হিন্দী ভাষাও প্ৰচলন হয় বিশেষকৈ দক্ষিণ ভাৰতত হিন্দীৰ প্ৰতি কিছু ৰাইজৰ অসুবিধা আছে আপত্তি আছে অসমতো তেনেকৈ বহু ক্ষেত্ৰত আমাৰ আঞ্চলিক ভাষাক গুৰুত্ব দিয়া হয় এতিয়া এটা কথা আপোনালোকে মন কৰিব যে আমাৰ যি 12টা বা 28টা দল 28টা দলৰ যিটো এলায়েন্সৰ নাম দিয়া হ'ল ইণ্ডিয়ান নেশ্যনেল ডেভেলপমেণ্টেল ইনিচিয়েটিভ এলায়েন্স অৰ্থাৎ ইণ্ডিয়া এই ইণ্ডিয়া নামটো কোৱাৰ লগে লগে মেক ইন ইণ্ডিয়া বুলি কোৱা মেড ইন ইণ্ডিয়া বুলি কোৱা ষ্টাৰ্টআপ ইণ্ডিয়া বুলি কোৱা আৰু কিমান ইণ্ডিয়া কৈছে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই মোদী ডাঙৰীয়াই এতিয়া বিজেপিয়ে ইণ্ডিয়া এলায়েন্স কৰাৰ লগে লগে আমাৰ কংগ্ৰেছ আৰু অন্য দলে তেখেতসকলে আজি ভয়তে পেকুৱা লাগিছে আৰু সেই গতিকে আনকি যি সময়ত সকলোৱে জানে আমাৰ প্ৰেচিডেণ্টে যিকোনো কাম কৰিলে ৰিপাব্লিক অৱ ইণ্ডিয়া বুলি কোৱা হয় ভাৰতবৰ্ষৰ ৰিপাব্লিক ডে আজি তাতে ৰিপাব্লিক অৱ ভাৰত বুলি তেখেতসকলে এটা চেঞ্জ কৰিব বিচাৰিছে নেৰেটিভ আৰু বিজেপিয়ে ইমানেই ভয় খাইছে ইণ্ডিয়া এলায়েন্সক যে তেখেতসকলে এতিয়া
ইণ্ডিয়া নামটোৰ পৰা মানে তেওঁলোকে ভয় ভয়তে তত নাইকিয়া হৈছে। এইটো দুৰ্ভাগ্যজনক। আৰু যদিহে এনেকুৱাই কথা হয় তেতিয়াহ'লে প্ৰধানমন্ত্ৰী মোদীয়ে দেখোন হওক কালিলৈকে মেক ইন ইণ্ডিয়া কিবা কিবি ইণ্ডিয়া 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 চলি আছিলে, স্মাৰ্ট ইণ্ডিয়া, খেলো ইণ্ডিয়া, কি কি ইণ্ডিয়া নহয়, আজি হঠাৎ কিয় ইণ্ডিয়া নামটোৰ প্ৰতি তেওঁলোকৰ এনেকুৱা বিতৃষ্ণা জন্মিছে, এইটো এটা আমাৰ প্ৰশ্ন। সকলো দেশবাসীয়ে হিন্দী ভাষাটো গ্ৰহণ কৰাৰ বিপৰীতে একাংশই ইংৰাজীটোকে গ্ৰহণ কৰি আহিছে, সেয়েহে বহুতে ভাৰতৰ ঠাইত ইণ্ডিয়া বুলিও দেশৰ নাম অভিহিত কৰি আহিছে। নিউজ ডেস্ক রিপোর্ট, আসাম টকস।